নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা প্ৰণৱ মুখাৰ্জী স্বাধীনোত্তর ভারতবর্ষৰ সংসদীয় গণতন্ত্রের এজন পরিচিত ব্যক্তি এটা জনপ্রিয় নাম ভারতের রাষ্ট্রপতি হয়েছিল 2012 চনৰ পৰা 2017 চনলৈ প্ৰণৱ মুখাৰ্জী স্মৃতি শক্তি ইমানেই তিখর আসে ইমানেই চার্প আসে তেওঁৰ নখদর্পণত আসে ভারতীয় গণতন্ত্রের সকলো তথ্য সংসদীয় গণতন্ত্রের সকলো তথ্য সকলো পরিঘটনা সলসলীয়াকৈ নেহেরুর কেবিনেটর যিকোনো পরিঘটনা সন্মুখত উপস্থাপন করিব পাৰিছিল বা দাঙি ধরিব পাৰিছিল সেই প্ৰণৱ মুখাৰ্জীয়ে রাহুল গান্ধীর বিষয়ে কি কৈছিলে রাহুল গান্ধীর সন্দৰ্ভত তেওঁৰ মতামত কেনে ধৰণৰ আছিল এই বাতৰিয়ে শিরোনাম দখল কৰিছে কাৰণ প্ৰণৱ মুখাৰ্জী জিয়রি শর্মিষ্ঠা মুখাৰ্জী এসময়ৰ কংগ্ৰেছৰ নেত্রী তেওঁ বর্তমান সক্রিয় ৰাজনীতিত নাই তেওঁ এখন গ্ৰন্থ প্ৰকাশ কৰিছে যিখন গ্ৰন্থত তেওঁ কিছু কথা সবিস্তারে লিখিছে যদিও বা তেওঁ নিজেই কৈছে বহু কথা তেওঁ লিখা নাই কাৰণ তেওঁ পিতৃয়ে বিচাৰিছিল বহু তেনে ধৰণৰ গোপন কথা যি কথা প্ৰণৱ মুখাৰ্জীয়ে জানিছিল তেওঁ বিচাৰিছিল প্ৰণৱ মুখাৰ্জীয়ে বিচাৰিছিল সেই কথা যাতে ৰাজহুৱা নহওক তেওঁৰ মৃত্যুৰ সৈতে সেই কথাবোৰো যাতে মৃত্যু ঘটে সেয়া প্ৰণৱ মুখাৰ্জীয়ে বিচাৰিছিল আৰু প্ৰণৱ মুখাৰ্জীৰ সেই চিন্তাক সন্মান জনাই বহু কথা শর্মিষ্ঠা মুখাৰ্জীয়ে লিখা নাই কিন্তু কিছু কথা লিখি গৈছে যি শিরোনাম দখল কৰিছে মূলত কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ সন্দৰ্ভত যি প্ৰণৱ মুখাৰ্জীৰ মন্তব্য সেই মন্তব্যৰ কথা কিন্তু শর্মিষ্ঠা মুখাৰ্জীয়ে গ্ৰন্থখনত উল্লেখ কৰিছে গ্ৰন্থখনৰ নাম হৈছে প্ৰণৱ মাই ফাদাৰ আ ডটাৰ ৰিমেম্বাৰছ প্ৰণৱ মাই ফাদাৰ আ ডটাৰ ৰিমেম্বাৰছ গ্ৰন্থখন উপলব্ধ বজাৰত বা অনলাইনৰ যোগেদিও আপোনালোকে ক্ৰয় কৰিব পাৰে ভাৰতীয় গণতন্ত্ৰৰ বিভিন্ন ব্যক্তিৰ বিষয়ে প্ৰণৱ মুখাৰ্জীৰ মন্তব্য কি আছিলে নৰেন্দ্ৰ মোদীৰ সন্দৰ্ভত তেওঁৰ মন্তব্য কি আছিলে বা তেওঁৰ নিজৰ জীয়ৰীক সেই সকল ব্যক্তিৰ বিষয়ে কি কি কথা কৈছিলে সেই সকলো কথা সেই গ্ৰন্থখনত উল্লেখ আছে গতিকে যিসকলৰ ইণ্টাৰেষ্ট আছে সমসাময়িক ৰাজনৈতিক বুৰঞ্জীত সেই সকলো লোকে গ্ৰন্থখন কিনি পঢ়িব পাৰে মন কৰিব শর্মিষ্ঠা মুখাৰ্জীয়ে লিখিছে 15 জুলাই 2013 চনত তেতিয়া প্ৰণৱ মুখাৰ্জী ৰাষ্ট্ৰপতি হ'ল মহামহিম প্ৰণৱ মুখাৰ্জীৰ বাসগৃহ অৰ্থাৎ ৰাষ্ট্ৰপতি ভৱনলৈ ৰাহুল গান্ধী আহিছিলে তেতিয়া ৰাহুল গান্ধী সাংসদ 2013-ৰ 15 জুলাই নিৰ্বাচন হ'বলৈ আৰু এবছৰ সময় আছে আহি এক আলোচনাত মিলিত হৈছিল ৰাহুল গান্ধীৰ যিসমূহ পৰিকল্পনা কংগ্ৰেছ দলটোক ৰিভাইভ কৰিবলৈ পুনৰুদ্ধাৰ কৰিবলৈ সেই পৰিকল্পনাবোৰ সন্দৰ্ভত আলোচনাত মিলিত হৈছিল আৰু ৰাহুল গান্ধীৰ হাতত যিবোৰ আইডিয়া আছিল সেই আইডিয়াবোৰ এক্সপ্ৰেছ কৰিছিলে আৰু কিছু পৰামৰ্শ প্ৰণৱ মুখাৰ্জীয়েও প্ৰদান কৰিছিল কাৰণ এসময়ত তেওঁ কংগ্ৰেছৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিলে কিন্তু প্ৰণৱ মুখাৰ্জীয়ে গম পোৱা নাছিলে বা উপলব্ধি কৰিব পৰা নাছিলে এই যি সাক্ষাৎ সেই সাক্ষাৰৰ প্ৰায় দুমাহৰ পিছত অৰ্থাৎ আগষ্ট ছেপ্টেম্বৰ 2013 চনৰ ছেপ্টেম্বৰ মাহত ৰাহুল গান্ধীয়ে প্ৰেছ ক্লাবত আকস্মিকভাৱে গৈ এখন অৰ্ডিনেন্স কেবিনেটৰ অনুমোদনপ্ৰাপ্ত এখন অৰ্ডিনেন্সক এখন অধ্যাদেশৰ প্ৰতিলিপি ফালি চিৰি দলিয়াই পেলাব উমানেই পোৱা নাছিলে আৰু সেইখন অধ্যাদেশৰ কথা আপোনালোক সকলোৱে জানে সেইখন অধ্যাদেশ হৈছে উচ্চতম ন্যায়ালয়ৰ এক ৰায়দানৰ বিৰুদ্ধে সেই অধ্যাদেশ লিলি থমাছ গোচৰত কোৰ্টত নিম্ন আদালতত দোষী সাব্যস্ত হোৱা লোকসকলক সংসদীয় গণতন্ত্ৰৰ পৰা ছবছৰ বাহিৰত ৰখাৰ বা নিষিদ্ধ কৰি ৰখাৰ যি ৰায় সেই ৰায়ৰ বিপৰীতে গৈ চৰকাৰে এক অৰ্ডিনেন্স আনিছিল আৰু সেই অৰ্ডিনেন্সৰে প্ৰতিলিপি ৰাহুল গান্ধীয়ে প্ৰেছ ক্লাব অফ ইণ্ডিয়াত ফালি দিছিলে মন কৰিব কেতিয়া ফালি দিছিলে যেতিয়া কংগ্ৰেছৰ নেতা অজয় মাকনে সেই অৰ্ডিনেন্সখনক ডিফেণ্ড কৰি এখন প্ৰেছ কনফাৰেন্স সম্বোধন কৰিছিল সেই সময়ত আকস্মিকভাৱে ৰাহুল গান্ধী সেই স্থানত উপস্থিত হ'ল আৰু উপস্থিত হৈ সেই অৰ্ডিনেন্সখন টুকুৰা টুকুৰ কৰি ফালি পেলালে তেওঁৰ যুক্তিটো আছিলে অপৰাধকৰণ ৰাজনীতিৰ পৰা আঁতৰিব লাগে আৰু অপৰাধকৰণ আঁতৰিবলৈ হ'লে সেই অৰ্ডিনেন্সখনৰ কোনো প্ৰয়োজন নাই আৰু মন কৰিব কিছু বছৰৰ পিছত 2023 চনত সেই অৰ্ডিনেন্সখন ফালি পেলোৱাৰ কাৰণে সেই অৰ্ডিনেন্সখন কাৰ্যকৰীকৰণ নকৰাৰ কাৰণে বা সেই অৰ্ডিনেন্সখন আইনলৈ ৰূপান্তৰ নোহোৱাৰ কাৰণে লিলি থমাছ গোচৰত তেওঁ নিজে অভিযুক্ত হৈ সংসদ পদ তেওঁ হেৰুৱাবলগীয়া হৈছিল পৰৱৰ্তী সময়ত উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত সাংসদ পদ তেওঁ ঘূৰাই পালে এতিয়া এই কথা যেতিয়া প্ৰণৱ মুখাৰ্জীয়ে গম পালে প্ৰণৱ মুখাৰ্জীৰ প্ৰতিক্ৰিয়া কি আছিল সেই সন্দৰ্ভত আপোনালোকক কিছু কথা ক'ব বিচাৰিছোঁ প্ৰণৱ মুখাৰ্জীয়ে যেতিয়া এই কথা গম পালে তেওঁ টিঙিৰ তোলা হ'ল অগ্নিশৰ্মা হলখনত তেওঁৰ মুখেদি স্বতঃস্ফূৰ্তভাৱে ওলাই অহা বাক্যকেইটা ঠিক এই ধৰণৰ মই অসমীয়াত তৰ্জমা কৰি লৈছোঁ ৰাহুল গান্ধীয়ে নিজকে কি বুলি ভাবে কেবিনেটৰ সদস্য নহয় তেওঁ কেবিনেটৰ সিদ্ধান্তক এনেদৰে ফালি কিয় পেলাব তেওঁ
তেওঁ উপলব্ধি নকৰিলে এই পদক্ষেপে প্ৰধানমন্ত্ৰী আৰু চৰকাৰৰ ওপৰত কি প্ৰভাৱ বিস্তাৰ কৰিব জি সময়ত প্ৰধানমন্ত্ৰী গৰাকী বিদেশত আছে সেই সময়ত তেওঁক হিউমিলিয়েট কিয় কৰিলে তেওঁ এই কথাকিটা স্বতঃস্ফূৰ্তভাৱে ৰাহুল গান্ধীৰ সন্দৰ্ভত প্ৰণৱ মুখাৰ্জীৰ মুখৰ পৰা ওলাই গৈছিল লগতে তেওঁ কৈছিলে ৰাহুল গান্ধীৰ নেহৰু গান্ধী পৰিয়ালৰ দম্ভ আছে কিন্তু নেহৰু গান্ধী পৰিয়ালৰ আন আন সদস্যসকলৰ উদাহৰণস্বৰূপে ৰাজীৱ গান্ধী ইন্দিৰা গান্ধী আৰু জৱাহৰলাল নেহৰুৰ যি ৰাজনৈতিক বিচক্ষণতা আছিল ৰাহুল গান্ধীৰ সেই ৰাজনৈতিক বিচক্ষণতা নাই এই মন্তব্য প্ৰণৱ মুখাৰ্জী এনেধৰণৰ মতামত তেওঁ পোষণ কৰিছিলে প্ৰণৱ ৰাহুল গান্ধীৰ বিৰুদ্ধে কিন্তু যিকেইখন আত্মজীৱনীমূলক গ্ৰন্থ প্ৰণৱ মুখাৰ্জীয়ে লিখিছে সেই আত্মজীৱনীমূলক গ্ৰন্থকেইখনত কিন্তু ৰাহুল গান্ধীৰ সন্দৰ্ভত এইবোৰ কথা স্পষ্টকৈ উল্লেখ কৰা নাই নৰেন্দ্ৰ মোদীৰ ক্ষেত্ৰত নৰেন্দ্ৰ মোদীৰ বিষয়ে কিছু কথা তেওঁ লিখিছে কিন্তু ৰাহুল গান্ধীৰ সন্দৰ্ভত তেওঁ নিজৰ বায়'গ্ৰাফীখন কেইখনত কিন্তু এইকেইটা কথা উল্লেখ নাই তাৰে দুখন বায়'গ্ৰাফীৰ তিনিটা খণ্ড দুটা খণ্ড মই পঢ়িছোঁ ৰাহুল গান্ধীৰ সন্দৰ্ভত প্ৰণৱ মুখাৰ্জীয়ে জীৱিত কালত একো কথা লিখি যোৱা নাই তেওঁৰ জীয়ৰী শৰ্মিষ্ঠা মুখাৰ্জীয়ে যি সক্ৰিয় ৰাজনীতিৰ পৰা এতিয়া দূৰত তেওঁ পিতৃ সম্বন্ধে এই গ্ৰন্থখন লিখি ৰাহুল গান্ধীৰ বিষয়ে পিতৃ এনেদৰে কৈছিল এই কথাকেইটা ৰাজহুৱা কৰিছে আৰু মুখাৰ্জীয়ে প্ৰণৱ মুখাৰ্জী আৰু এটা কথা কৈছিলে তেওঁ কৈছিলে দিছ ইজ ওৱান অফ দ্য ৰিজন ৱাই ইউ পি এ লষ্ট তেওঁ কৈছিলে যেতিয়া 2014 চনত ইউ পি এ জয়যুক্ত হ'ব পৰা নাছিলে পৰাজয়ৰ মুখ দেখিবলগীয়া হৈছিল কংগ্ৰেছ নেতৃত্বাধীন ইউ পি এ সেই সময়ত প্ৰণৱ মুখাৰ্জীয়ে কৈছিলে এই পৰাজয়ৰ অন্যতম কাৰণ হৈছে ৰাহুল গান্ধীৰ সেই ধৰণৰ আচৰণ অৰ্ডিনেন্স ফালি টুকুৰা টুকুৰ কৰি দলিয়াই দিয়াৰ যি আচৰণ সেই আচৰণটো অন্যতম এক কাৰণ প্ৰণৱ মুখাৰ্জীৰ মতে যিখন চৰকাৰে পি এমক প্ৰধানমন্ত্ৰীক সন্মান দিব নাজানে সেইখন চৰকাৰক পৰিচালিত কৰা দলটোক ৰাইজে কিয় ভোট দিব এই কথা প্ৰণৱ মুখাৰ্জীয়ে কৈছিল আৰু প্ৰণৱ মুখাৰ্জীৰ মুখৰ এই কথা কোনে লিখিছে জীয়ৰী শৰ্মিষ্ঠা মুখাৰ্জীয়ে কিতাপখনৰ নাম পুনৰ কৈছোঁ প্ৰণৱ মাই ফাদাৰ আ ডটাৰ ৰিমেম্বাৰ্ছ প্ৰণৱ মুখাৰ্জীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে ভাল সম্পৰ্ক আছিলে দুয়ো বহু সময়ত আলোচনা বিলোচনাত মিলিত হৈছিল তেওঁলোকে আইডিয়া এক্সচেঞ্জ কৰিছিল ইত্যাদি কথাবোৰ আছে সেয়ে আছিল প্ৰণৱ মুখাৰ্জীৰ ৰাহুল গান্ধীৰ সন্দৰ্ভত মন্তব্য আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে বাতৰিটোৰ ভিত্তি হৈছে সেই গ্ৰন্থখন যদি আপোনালোকে ইণ্টাৰেষ্ট আছে আপোনালোকৰ প্ৰণৱ মুখাৰ্জীৰ প্ৰতি বা কণ্টেম্পৰৰী ভাৰতবৰ্ষৰ পলিটিকেল হিষ্ট্ৰীৰ প্ৰতি গ্ৰন্থখন পঢ়িব পাৰে প্ৰণৱ মুখাৰ্জী এনে এজন ব্যক্তি যিজন ব্যক্তি কেতিয়াও প্ৰধানমন্ত্ৰী হ'ব নোৱাৰিলে ইন্দিৰা গান্ধীৰ মৃত্যুৰ পিছত তেওঁ প্ৰধানমন্ত্ৰী হোৱাৰ দৌৰত আছিলে কিন্তু সেইবাৰ ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হ'ল তেওঁ সেইবাৰ প্ৰধানমন্ত্ৰী হ'ব নোৱাৰিলে জীয়ৰীয়ে সুধিছিল পিছৰবাৰ যেতিয়া 2004 চনত ইউ পি এ পুনৰ শাসনলৈ আহিলে আৰু ছোনিয়া গান্ধী প্ৰধানমন্ত্ৰী নহওঁ বুলি ক'লে তেতিয়া জীয়ৰী শৰ্মিষ্ঠা মুখাৰ্জীয়ে সুধিছিলে যেতিয়া মনমোহন সিং প্ৰধানমন্ত্ৰী হ'ল আৰু প্ৰণৱ মুখাৰ্জী প্ৰধানমন্ত্ৰী হ'ব নোৱাৰিলে তেতিয়া জীয়ৰী শৰ্মিষ্ঠা মুখাৰ্জীয়ে পিতৃক সুধিছিলে নিজৰ মাতৃভাষাত যে কেনেকুৱা লাগিছে আপুনি দুখ পাইছে নেকি তেতিয়া প্ৰণৱ মুখাৰ্জীয়ে কৈছিলে যিটো কথাৰ আশা কৰা নাযায় সেই কথাৰ পৰা বা সেই পদৰ পৰা বঞ্চিত হ'লে দুখ নালাগে সেইকাৰণে কোৱা হয় জ্যোতি বাসুৰ লগতে প্ৰণৱ মুখাৰ্জী বিলিকাও এই কথাই কোৱা হয় প্ৰণৱ মুখাৰ্জী এনে এজন ব্যক্তি এনে এজন প্ৰধানমন্ত্ৰী যাক ইণ্ডিয়াই কাহানিও ভাৰতবৰ্ষই কাহানিও নাপালে প্ৰাইম মিনিষ্টাৰ ইণ্ডিয়া নেভাৰ হেড অৰ সদায় কোৱা হয় প্ৰণৱ মুখাৰ্জীক যাৰ এব্ৰিভিয়েশ্যন পি এম প্ৰণৱ মুখাৰ্জী প্ৰধানমন্ত্ৰী প্ৰাইম মিনিষ্টাৰ প্ৰধানমন্ত্ৰী ইন ৱেটিং সদায় তেওঁ অপেক্ষাৰত হৈ থাকিলে কিন্তু ইউ পি এ চৰকাৰে দ্বিতীয়টো কাৰ্যকালত তেওঁক ৰাষ্ট্ৰপতি হিচাপে প্ৰক্ষেপ কৰিলে আৰু 2012ৰ পৰা 2017 চনলৈ তেওঁ ৰাষ্ট্ৰপতি হৈ থাকিলে এয়া আছিলে এই বাতৰিৰ শিৰোনাম দখল কৰিছে আপোনালোকে মন্তব্য কৰিব পাৰে প্ৰণৱ মুখাৰ্জী ৰাহুল গান্ধী সন্দৰ্ভৰ মতামতৰ মন্তব্য আপোনালোকে জনাব পাৰে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলৰ যোগেদি আমাৰ সৈতে সংযুক্ত হৈ থাকিব আৰু আন আন সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ